মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভালে আছা। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম তোমালোকৰ সাধাৰণ বিজ্ঞান আৰু অধ্যায় 14 শক্তিৰ উৎসসমূহ। এই অধ্যায়ৰ কিছু ইম্পৰ্টেণ্ট প্ৰশ্ন যিবিলাক আগন্তুক মেট্ৰিক পৰীক্ষাত আহিব পাৰে। তো দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন হৈছে চোৱা, শুদ্ধ উত্তৰটো বাছি উলিওৱা। ইয়াৰ 1 নম্বৰত আছে, তলৰ কোনটো পৰম্পৰাগত শক্তিৰ উৎস নহয়। ইয়াতে 4টা অপশ্যন দিয়া আছে, জীৱাশ্ম ইন্ধন, জীৱভৰ, নিউক্লিয়াৰ শক্তি আৰু বায়ু শক্তি। তো জীৱাশ্ম ইন্ধন, তাৰপিছত জীৱভৰ আৰু বায়ু শক্তি এইকেইটা আছে পৰম্পৰাগত, কিন্তু যিটো নহয় সেইটো হ'ল নিউক্লিয়াৰ শক্তি। তাৰপিছৰ প্ৰশ্ন হৈছে 2 নম্বৰত, তলৰ কোনটো সৌৰ শক্তি আধাৰিত নহয়। এক আছে জৈৱ উপাদান, নিউক্লিয়াৰ শক্তি, ভূতাপীয় শক্তি আৰু বায়ু শক্তি। তো ভূতাপীয় শক্তিটো হৈছে সৌৰ শক্তিৰ আধাৰিত নহয়। তাৰপিছৰ প্ৰশ্ন, তলৰ কোনটো নৱীকৰণ শক্তিৰ উৎস নহয়। সূৰ্য, বায়ু, জীৱাশ্মজাত ইন্ধন আৰু পানী। তো নৱীকৰণ মানে হৈছে এবাৰ ব্যৱহাৰ কৰাৰ পিছত পুনৰ ব্যৱহাৰ কৰিব পৰা। তো পানী ব্যৱহাৰ কৰিব পাৰি, বায়ু কৰিব পাৰি, সূৰ্যও কৰা হয়, কিন্তু জীৱাশ্মজাত ইন্ধন ব্যৱহাৰ কৰিব নোৱাৰে। তো ইয়াৰ শুদ্ধ উত্তৰ হৈছে এইটো। তাৰপিছত চোৱা 4 নম্বৰ, তলৰ কোনটো জৈৱভৰৰ শক্তিৰ উৎসৰ উদাহৰণ নহয়। তো এইটো কোনটো জীৱভৰৰ শক্তিৰ উদাহৰণ নহয়, খৰি, নিউক্লিয়াৰ শক্তি, গোবৰ গেছ আৰু কয়লা। তো কয়লা, গোবৰ গেছ, খৰি এইকেইটা জীৱভৰৰ সৌৰ শক্তিৰ উৎস, কিন্তু নিউক্লিয়াৰ শক্তিটো এইটো জীৱভৰৰ সৌৰ শক্তি, জীৱভৰৰ শক্তি নহয়। তাৰপিছৰ প্ৰশ্ন চোৱা তোমালোকে, জৈৱ গেছ কি? জৈৱ গেছৰ এটা ব্যৱহাৰ লেখা। তো জৈৱ গেছ হৈছে অক্সিজেনৰ অনুপস্থিতিত জৈৱ পদাৰ্থ, যেনে গোবৰ, শস্য চপোৱাৰ পিছত থাকি যোৱা অংশ, শাক পাচলিৰ পেলনীয়া অংশ, খুটি, ডাল আদিৰ পচন ঘটি উৎপন্ন হোৱা গেছবোৰে হৈছে জৈৱ গেছ। তো তুমি তোমালোকে বুজি পালা যে যিবিলাক পেলনীয়া বস্তু সেইবিলাক কিহৰ অক্সিজেনৰ অনুপস্থিতিত, যেনে গোবৰ, শস্য বা পেলনীয়া শাক পাচলি, এইবিলাক পুতি থোৱাৰ পিছত পচি যায় এটা গেছৰ উৎপন্ন হয়, সেই গেছটো হৈছে জৈৱ গেছ। আৰু ইয়াৰ ব্যৱহাৰ হৈছে চোৱা, ই এবিধ উত্তম ইন্ধন, কাৰণ ইয়াত 75% পৰ্যন্ত মিথেন থাকে। ই ধোঁৱা নিৰ্গত নকৰাকৈ জ্বলে আৰু ইন্ধনত কোনো অৱশিষ্ট নাথাকে। তাৰপিছৰ প্ৰশ্ন চোৱা, কৈছে যে 2টা নৱীকৰণযোগ্য শক্তিৰ নাম লিখা আৰু প্ৰত্যেকৰে 1টা সুবিধা উল্লেখ কৰা। তো 2টা নৱীকৰণযোগ্য শক্তি হৈছে এটা সৌৰ শক্তি, এটা হ'ল বায়ু শক্তি। তো সৌৰ শক্তিৰ সুবিধা হৈছে চোৱা, পৰিৱেশৰ ওপৰত কোনো বিৰূপ প্ৰভাৱ নেপেলায়, অৰ্থাৎ প্ৰত্যক্ষভাৱে পৰিৱেশৰ প্ৰদূষণ নকৰে। খ বায়ু শক্তিৰ সুবিধা হৈছে ই এবিধ পৰিৱেশ হিতৈষী, বতাহৰ গতি শক্তিৰ কাৰ্য সম্পাদন কৰাৰ বাবে ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত চোৱা 7 নম্বৰ, শক্তি প্ৰত্যক্ষ উৎস হিচাপে জীৱাশ্মজাত ইন্ধন আৰু সৌৰ শক্তিৰ তুলনা কৰা। তো কি কৈছে যে শক্তিৰ প্ৰত্যক্ষ উৎস হিচাপে, তো ইয়াত উত্তৰ চোৱা জীৱাশ্মজাত ইন্ধন আৰু সৌৰ শক্তিৰ তুলনা কৰিব দিছে। তো প্ৰথম চোৱা, এক জীৱাশ্মজাত ইন্ধন অৰ্থাৎ অনৱীকৰণযোগ্য শক্তিৰ উৎস, কিন্তু সৌৰ শক্তি হৈছে নৱীকৰণযোগ্য শক্তিৰ উৎস। তাৰপিছত জীৱাশ্মজাত ইন্ধন দহনৰ ফলত বায়ু প্ৰদূষণ হয়, কিন্তু সৌৰ শক্তি ব্যৱহাৰৰ ফলত বায়ু প্ৰদূষণ নহয়। তাৰপিছত জীৱাশ্মজাত ইন্ধন দহনৰ ফলত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড গেছে সেউজগৃহ পৰিঘটনা ঘটায়, কিন্তু সৌৰ শক্তিৰ পৰা তেনে কোনো পৰিঘটনা নহয়। খ আছে জীৱাশ্মজাত ইন্ধনৰ দহনৰ ফলত অম্ল বৰষুণৰ সৃষ্টি হয়, কিন্তু সৌৰ শক্তিৰ দ্বাৰা এনে বৰষুণৰ সৃষ্টি নহয়। তাৰপিছৰ প্ৰশ্ন চোৱা, তলৰ যিকোনো এটাৰ চমুটো কালি। ইয়াতে কৈছে জল শক্তি প্ৰকল্প আৰু ছ'লাৰ কুকাৰ। প্ৰশ্ন আছিল 2015ত, 2 মাৰ্চত আছিল। তো প্ৰথম চোৱা জল শক্তি প্ৰকল্প, এই প্ৰকল্পৰ দ্বাৰা বহুতে পানীৰ পৰা বহুত বৈদ্যুতিক শক্তি উৎপাদন কৰিব পাৰি। জলবিদ্যুৎ উৎপাদন কৰিবলৈ নদীত যথেষ্ট উচ্চতাৰ বান্ধ নিৰ্মাণ কৰি পানীৰ প্ৰৱাহক বাধা দিয়া হয়। জলস্তৰৰ উচ্চতা বৃদ্ধি হৈ প্ৰৱাহমান পানীৰ গতি শক্তি স্থিতি শক্তিলৈ ৰূপান্তৰ হয় কৰা হয়। এই পদ্ধতিত উচ্চতাৰ পৰা পানী পাইপেৰে আনি টাৰ্বাইনলৈ অনা হয় আৰু বিদ্যুৎ শক্তি উৎপন্ন কৰা হয়। বান্ধ নিৰ্মাণৰ ক্ষেত্ৰত যথেষ্ট সীমাবদ্ধতা থাকে, যেনে
বান্ধসমূহ সীমিত সংখ্যক স্থানত যেনে পাহাড়ী অঞ্চলতে নির্মাণ কৰিব পাৰি। বান্ধৰ পৰা বাবে বৃহৎ পৰিসৰত জনবসতি অঞ্চল পানীত বুৰ যাব পাৰে আৰু পৰিস্থিতি তন্ত্ৰ বিনষ্ট হ'ব পাৰে। আৰু ছোলাৰ কুকাৰ হৈছে জীৱাশ্ম ইন্ধনৰ বিকাশ হিচাপে ছোলাৰ কুকাৰ ব্যৱহাৰ কৰা হয়। এই সঁজুলিত সৌৰ শক্তিৰ দ্বাৰা খাদ্য দ্ৰব্য প্ৰস্তুত কৰিব পাৰি। ছোলাৰ কুকাৰ এটা বাকচ সদৃশ গঠনৰ, ইয়াৰ ওপৰফালে এখন আইনা লগোৱা থাকে আৰু বাকচটোৰ ভিতৰত আইনাৰ তলত পৃথক পৃথক থালত খাদ্য দ্ৰব্যসমূহ ৰাখি বাকচটোৰ আইনাখন বন্ধ কৰি দিয়া হয়। তাৰপিছত খাদ্য দ্ৰব্যসমূহ লাহে লাহে উতলিবলৈ আৰম্ভ কৰে আৰু এইদৰে খাদ্যসমূহ প্ৰস্তুত কৰিব পাৰে। তো আজিলৈ এইখিনি। ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰি দিবা আৰু এই চেনেলটো যদি নতুন হৈ থাকা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেল আইকনটো টিপি ৰাখিবা। পৰৱৰ্তী এনেকুৱা ইম্পৰ্টেণ্ট কোৱেশ্যন আনচাৰৰ ভিডিঅ'সমূহ পাবলৈ। ধন্যবাদ।